प्रेम स्वर्ग नालागे पत्नी नालागे सन्तान लागे माथो प्रेमिका एबार सारी सन्तानर प्रीतिरे दुई सन्तानर मातृर परकिया प्रेम पिछे कत संघटित हैछे ए घटना साओ हक आमार ए विशेष प्रतिबेदन इहते गाँव राइजे आरु माने बेलेक सेक्रेटरी माने फोन करि दिले जेनका तेनका आपनलोग गाँव হেৰি এজন ল'ৰা আৰু এজন ছোৱালী ধৰা পৰিছে। তাৰপিছত আহি চাওঁ বোৱাৰী গম পালোঁ যে এটা দুটা সন্তান আছে আৰু ল'ৰাটোৰ চাৰিটা সন্তান আছে। এই অবৈধ সম্পৰ্কহে পৰস্পৰৰ পৰা শুনি শুনা পালোঁ যে সিহঁতে এই আজি এক ডেৰ বছৰ হ'ল মানে চলি আছে। তাৰপিছত আহি আমি জব্দ কৰি পুলিচক গতাই দিব লগা হ'ল আৰু প্ৰেমিক দৰং জিলাৰ খাৰুপেটিয়াৰ বাহৈপাৰা গাঁৱৰ সাফিকুল ইছলাম চাৰি সন্তানৰ পিতৃ আৰু প্ৰেমিকা নগজান গাঁৱৰ আছাদ আলীৰ পত্নী আৰু দুই সন্তানৰ মাতৃ। দুয়োৰে মাজত আছিল গভীৰ প্ৰেম, সেয়েহে নিজ পত্নীক তালাক দি দুই সন্তানৰ মাতৃৰ সৈতে দুবছৰ ধৰি চলি আহিছে পৰকীয়া প্ৰেমৰ সম্পৰ্ক। প্ৰেমিকৰ সৈতে প্ৰায়ে ফুৰিবলৈ যায় হেনো প্ৰেমিকা। মনত বহু আশা লৈ বৃহস্পতিবাৰে খাৰুপেটিয়াৰ বলুগৰা গাঁৱৰ এখন গাঁৱত ৰোমাঞ্চ কৰিবলৈ গৈছিল দুয়ো প্ৰেমিক প্ৰেমিকা। পিছে কপাল বেয়া আছিল দুয়োৰে, ৰাইজে হাতে লোটে ধৰি গতালে আৰক্ষীক। দৰঙৰ খাৰুপেটিয়াৰ আৰক্ষী থানাৰ অন্তৰ্গত নিজ নগজান গাঁৱৰ আছাদ আলীৰ পত্নীৰ সৈতে বাৰৈপাৰা গাঁৱৰ ছাফিকুল ইছলামৰ লগত দুই বছৰ ধৰি চলি আহিছে অবৈধ প্ৰেমৰ সম্পৰ্ক। সম্পৰ্ক অটুট ৰাখিবলৈ ছাইফুলে নিজ পত্নীক তালাক দি আছাদ আলীৰ পত্নীৰ সৈতে স্থাপন কৰিছে অবৈধ সম্পৰ্ক। কেনেকুৱা থাকে নানী, কেনেকুৱা থাকে নিজন নেকি? নিজন নহয় লগত মহিলাজনী কোন ভিতৰতে দৰ্জা মাৰি বহি আছে মহিলাজনী কোন মহিলাজন কোন মহিলাজন কওকচোন মহিলাজন কোন কি লাগে আপোনাক কি লাগে? মই চিনি নাপাওঁ। চিনি নাপায়? অৱশেষত প্ৰেমৰ গোপনীয়তাৰ কথা ৰাইজে গম পোৱাত আবদ্ধ কৰিলে দুয়োকে। খবৰ দিয়ে আৰক্ষীক। ঘটনাস্থলীত আৰক্ষীৰ দল উপস্থিত হৈ দুয়োকে থানালৈ লৈ যায়। ল'ৰাজনৰ নাম হ'ল চাইফুল, তেওঁৰ ঘৰ হ'ল বাৰৈপাৰা। সি আহি মানে এই মাকীজনৰ লগত কেলে লেচন লাগিছে, আজি দুই বছৰ ধৰি চলি আছে। আজি আজকে আমাৰ গাঁও ইয়াতে মই গম পালোঁ যে মাইকীজনৰ ল'ৰাজনে এজন মানুহে ঘৰত ধৰিছে নাগৰ ধৰি। আমি ইয়াতে মই আহিলোঁ, অহাৰ পিছতে তাৰ পৰা যায় দোলা আৰক্ষী আহিলোঁ, আহি গঠাই দিলোঁ যায় খাৰপুৰি থানাত। মাইকীজনৰ ঘৰ হ'লোঁ নিজ নগাজান, এটা ল'ৰা এটা ছোৱালী। প্ৰেমৰ সম্পৰ্কটো হ'ল তেওঁ ইয়াত দুই বছৰ হ'ল, অবৈধ সম্পৰ্কটো চলি আছে। সেইটো লৈ আমি দুইবাৰ কৰি থানাত ইজাহাৰীও দিছিলোঁ আৰু ছয় মাহ আগতে তেওঁ চাইফুল আৰু এই মাইকীজনক ধৰি আমি থানাটো জমা দিছিলোঁ। সিহঁতৰ পৰা জামিন কৰাই লৈ গৈছে। আছিলে তাত তেওঁৰ পত্নী আছিল, তেওঁ চাৰিটা বাচ্চা আছিল, চাৰিটা বাচ্চা থৈ তেওঁ এৰি দিছে। সেইটো এৰি দি মানে সেইটো মাকী মাইকী ল'ব বোলে মানে কি কৰিছে। তাত ল'ৰাজনৰ নাম হ'ল চাইফুল, তেওঁৰ ঘৰ হ'ল বাৰৈপাৰা। সি আহি মানে এই মাকীজনৰ লগত কেলে লেচন লাগিছে, আজি দুই বছৰ ধৰি চলি আছে। আজি আজকে আমাৰ গাঁও ইয়াতে মই গম পালোঁ যে মাইকীজনৰ ল'ৰাজনে এজন মানুহে ঘৰত ধৰিছে নাগৰ ধৰি। আমি ইয়াতে মই আহিলোঁ, অহাৰ পিছতে তাৰ পৰা যায় দোলা আৰক্ষী আহিলোঁ, আহি গঠাই দিলোঁ যায় খাৰপুৰি থানাত। মাইকীজনৰ ঘৰ হ'লোঁ নিজ নগাজান, এটা ল'ৰা এটা ছোৱালী। প্ৰেমৰ সম্পৰ্কটো হ'ল তেওঁ ইয়াত দুই বছৰ হ'ল, অবৈধ সম্পৰ্কটো চলি আছে। সেইটো লৈ আমি দুইবাৰ কৰি থানাত ইজাহাৰীও দিছিলোঁ আৰু ছয় মাহ আগতে তেওঁ চাইফুল আৰু এই মাইকীজনক ধৰি আমি থানাটো জমা দিছিলোঁ। সিহঁতৰ পৰা জামিন কৰাই লৈ গৈছে। আছিলে তাত তেওঁৰ পত্নী আছিল, তেওঁ চাৰিটা বাচ্চা আছিল, চাৰিটা বাচ্চা থৈ তেওঁ এৰি দিছে। সেইটো এৰি দি মানে সেইটো মাকী মাইকী ল'ব বোলে মানে কি কৰিছে। তাত হাছান আলীৰ ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট।